কে টাকা পেঁয়াজ কেজি? বর্তমান 30 টাকা কইছে। হ্যাঁ 80 টাকা কেজি কইছে। 80 টাকা কেজি না? হয়। কিমান কেজি? 30 টাকা। আলু কিমান কেজি? 30। হ্যাঁ 30। 30 টাকা কেজি আলু। কি বাজার হয় এটো? গুরুগন্ধা। গুরুগন্ধা তিঙৰ যদি এতিয়া বজাৰত আহিছোঁ, বজাৰত চাইছোঁ 70 টকা 80 টকা পিঁয়াজ বিক্ৰী কৰি আছে আৰু 22 টকা 25 টকা আলু বিক্ৰী কৰি আছে। কিন্তু আমাৰ ডিচি মহোদয়ে যি কথা ক'লে যে আজিৰ পৰা পিঁয়াজৰ মূল্য 65 টকা বা 60 টকা বিক্ৰী কৰিব পাৰিব, কিন্তু মই বজাৰত অহাৰ পিছৰ পৰা চাইছোঁ বজাৰৰ মূল্য যিটো মানে গ্ৰাহকৰ কিনিব পৰা ব্যৱস্থাত নাই। যিহেতু আপোনাৰ আজি ছাপ্লাই মিনিষ্টাৰ যিজন হয়, সেই ছাপ্লাই মিনিষ্টাৰৰ কথা আজি যি মানে ডিচিক জনাইছিলে, ইনফৰ্মেশ্যন দিছিলে, এই ইনফৰ্মেশ্যন আমি আহি বজাৰত পোৱা নাই। আৰু মানুহৰ মানে পিঁয়াজ আলু কিনিব নোৱাৰা হৈছে আৰু যেনেকুৱা মূল্যবৃদ্ধি হৈছে, এই মূল্যবৃদ্ধিক হ্ৰাস যদি চৰকাৰে নকৰে তেনেহ'লে মানুহৰ দুখীয়া সমাজৰ মানুহে পিঁয়াজ আৰু আলু মানে চিৰজীৱন দিনৰ কাৰণে বিদায় দিব লাগিব আৰু পিঁয়াজ আৰু আলু কিনি তেওঁলোকে খাই যেন জীৱিক তেওঁৰ খাদ্য হিচাপে গ্ৰহণ কৰিব, এইটো আৰু নহ'ব বুলি মই আজি ক'ব পাৰোঁ। যিহেতু ডিচিয়ে কোৱাৰ পিছত এই কথাটোত কোনো ধৰণৰ মানে ই প্ৰভাৱ পৰা নাই, তে মোৰ নিচিনা আপোনাৰ নিচিনা গ্ৰাহকে কৈতো কোনো ধৰণৰ প্ৰভাৱ পেলাব নোৱাৰিব। আমি বজাৰৰ পৰা আহি কিনিবই লাগিব আৰু ইমান মূল্যত আজি ইমান মূল্যত আমি পিঁয়াজ আলু কিনি খাবলৈ নোৱাৰিম বুলি আমি মানে নিজে অৱগত হৈছোঁ। 80 টকা 80 টকা কেজি। অঁ পাইকাৰী কিমানত কিনিছে? 64 64 64 64 পাইকাৰী কিনিছে। অঁ আৰু খুচুৰা 80 টকা কেজি। অঁ আলু কিমান? আলু বিশ বজাৰ হয় এইটো? হা কোনটো বজাৰ হয় এইটো? গৰুবন্ধা বজাৰ হয়। গৰুবন্ধা মিছামাৰী গৰুবন্ধা বজাৰ? অঁ মিছামাৰী বজাৰ। 80 টকা কেজি পিঁয়াজ। অঁ অঁ বজাৰ কৰি পিঁয়াজ কিমানত লৈছে? পিঁয়াজ মই 80 টকা কৈছে। 80 টকা কোৱাৰ পিছত 70 টকাত লৈছোঁ মই। 70 টকাত লৈছে? 75 টকা 75 টকা। অঁ 75 কেজি। অঁ 75 লৈছোঁ। তো আমি সুধিছোঁ 75 যে পিঁয়াজৰ দাম মূল্য বৃদ্ধি হৈছে কেনেকৈ, আমি নিজে কিনিব লাগি আছে 65 টকা, আমি কি কৰিম? কি বজাৰ হয় এইখন? এইটো গৰুবন্ধা মিছামাৰী বজাৰ। মিছামাৰী গৰুবন্ধা। তাৰপিছত আমি সুধিলোঁ যে কেনেকৈ এনেকৈ বৃদ্ধি হ'লে আমি সাধাৰণ ৰাইজ কেনেকৈ চলিম, আমাৰে এনেকৈ কিনিব লাগিছে। তো আমি শুনি পাইছোঁ যে পিঁয়াজ বেচিব হ'লে 60 টকাৰ পৰা 65 টকা বেচিব পাৰে সিহঁতে, তাৰপিছত 70 80 টকা বেচি আছে। তো কেনেকৈ হ'ব? আমিতো সাধাৰণ ৰাইজ কৰি যাম না, সাধাৰণ ৰাইজ পিঁয়াজ আলু কেনেকৈ খাব? আলু বেচি আছে 25-30 টকা এনেকৈ হৈ আছে আৰু।